আপোনালোকেতো ইতিমধ্যে গম পাইছে অভিনেত্রী কল্পনা কলিতা আৰু অভিনেতা কুঞ্জন ভরদ্বাজৰ 12 বছৰীয়া প্ৰেমৰ সম্পৰ্ক শেষ হৈ গ'ল। কিন্তু তেওঁলোকৰ এই সম্পৰ্ক কাৰ বাবে শেষ হ'ল, কোন আহিল তেওঁলোকৰ মাজত, তেওঁলোকৰ এই সুন্দৰ সম্পৰ্কটি শেষ হোৱাৰ আঁৰত এতিয়া বহুতো কথা পোহৰলৈ আহিছে। এটা ইণ্টাৰভিউত অভিনেত্ৰীগৰাকীয়ে তেওঁৰ প্ৰেমৰ সম্পৰ্কৰ বিচ্ছেদৰ কথা কোৱাৰ লগতে কৈছিল যে এগৰাকী অভিনেত্ৰীয়ে তেওঁক দেখিবলৈ বেয়া বুলি মুখৰ আগতেই ঠাট্টা কৰিছিল। কৈছিল যে কল্পনা কলিতাতকৈ বহু ওপৰৰ অভিনেত্ৰী হয় তেওঁ। অৱশ্যে সেইগৰাকী কোন অভিনেত্ৰী সেই বিষয়ে কল্পনা কলিতাই কোনো ধৰণৰ নাম উল্লেখ কৰা নাছিল যদিও কল্পনা কলিতাৰ অনুৰাগীসকলে এতিয়া কৈছে যে সেইগৰাকী অভিনেত্ৰী ৰিম্পী দাসেই হ'ব লাগিব, কিয়নো অভিনেত্ৰী ৰিম্পী দাস আৰু গুঞ্জনৰ মাজত আছে ভাতৃ ভগ্নীৰ এক সুন্দৰ সম্পৰ্ক, আৰু হয়তো ৰিম্পী দাসেই কল্পনা কলিতা আৰু গুঞ্জনৰ মাজৰ প্ৰেমৰ বিচ্ছেদৰ কাৰণ হ'ব পাৰে। অৱশ্যে এই কথা আমি কোৱা নাই, এই কথা তেওঁলোকৰ অনুৰাগীসকলেহে কৈছে। যি হ'ব লগা আছিল হৈ গ'ল, তেওঁলোকে এতিয়া দুয়ো নিজৰ নিজৰ জীৱনত সুখী, গতিকে আপোনালোকেও তেওঁক আমনি নকৰিব।